নমস্কাৰ, ৰূপজ্যোতি টিপছিলা আপোনাক সবক স্বাগতম জনাইছোঁ। আজি আমি কথা পাতিম যিকেইখন জিলাত মাছৰ ৰেটটো বহুত বেছি, তেওঁলোকে কেনেকৈ পদ্ধতিত মাছটো উৎপাদন কৰিলে কম সময়ৰ ভিতৰতে অধিক লাভালাভ অৰ্জন কৰিব পাৰিব, সেই বিষয়ে কথা পাতিম। আৰু আপোনালোকে যদি পোনা নিয়ে তেন্তে মোৰ আগৰ ভিডিঅ'টো চাই ল'ব, তাতে মই কৈ দিছোঁ তেওঁৰ পৰা উন্নতমানৰ পোনা ল'ব পাৰিব। আৰু আপোনালোকে যদি মীন পালন কৰি আছে বা কৰিম বুলি ভাবি আছে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেলটো বজাই ল'ব, কিছু আপোনাৰ সুবিধা হ'ব পাৰে। প্ৰথম অৱস্থাত আমি কথা পাতিম মাছটো আপুনি কেনেকৈ এৰিব। মাছটো এৰোতে আপুনি এটা কথাই ধ্যান ৰাখিব, মাছটো উন্নত মানৰ হয়নে নহয়, মানে যিটো পোনা আপুনি এৰিব সেই পোনাটো উন্নত মানৰ হয়নে নহয়। সেই পোনাটো খলি হৈ খাই বনোৱা, খলি হৈ খুৱাই পেলাই বনোৱা নে বেলেগ মেডিচিন দি পেলাই বনোৱা, বা বেলেগ যিটো আমাৰ আৰ্টিফিচিয়েল দানা সেইটো খাই বনোৱা, সেই কথাটো আপুনি ধ্যান ৰাখিব। আৰু সেই বিষয়ে ধ্যান ৰাখিবলৈ হ'লে আপুনি বেপাৰীটোৰ লগত ভালকৈ চিনাকি হ'ব লাগিব, যিটো বেপাৰী আপোনাক পোনা দিয়ে। আৰু আপোনাৰ ওচৰতে যদি হেচাৰী আছে তেন্তে আপুনি হেচাৰীত নিজেই যাব, নিজেই গৈ আপুনি কথা পাতি ল'ব। আৰু আপোনাৰ ওচৰত যদি হেচাৰী নাই তেন্তে বেপাৰীটোৰ লগত ভালকৈ চিনাকি হৈ তেওঁ ক'ব যাতে আপুনি ইয়াতে বহুত টকা ইনভেষ্ট কৰিছে, আৰু যদি পোনাটো বেয়া হয় তেওঁ অলপ আপুনি ধমক দি ক'ব যাতে তেওঁ ভাল পোনাটো আপোনাক দিয়ে। যিহেতু এই কথাটো মই এইবাবেই কৈছোঁ যিহেতু বহুতে কৰিছে আৰু বহুত বেপাৰীয়ে ঠগিছে, সেইবাবে আপোনাক হ'ব কৈছোঁ তেওঁ অলপ আপুনি ধমকি সুৰতে ক'ব, আৰু পোনাটো ভাল পোনাটো আপুনি ল'বলৈ যত্ন কৰিব যিমান পাৰে। আৰু যিহেতু আপোনাক ঠগি থৈ একবাৰ যাবগৈ পিছৰবাৰ আৰু নাহে, সেইবাবে আপুনি পোনাটো লওঁতেই ধ্যান ৰাখিব এই কথাটো। তাৰপিছত আহিছোঁ সৰু সৰু পুখুৰী আপাৰ আচামৰ বহুত আছে আৰু মীন পালন কৰি আছে কিন্তু ব্যৱসায় ভিত্তিত কৰা নাই, আৰু ডাঙৰ ডাঙৰো কিছুমান আছে বিল আকাৰত কিন্তু মীন পালন কৰি আছে মানে ব্যৱসায় ভিত্তি হোৱা নাই, যেনে তেনে ঘৰত খাবৰ কাৰণে পোনাটো মাছটো হয় আৰু খাই ধৰে এইদৰেই আছে। আৰু সেইসকলৰ বহুতৰে মোলৈ ফোন কৰিছে আৰু তেওঁসকলক মই জনাইছোঁ যাতে আপোনালোকে এই ব্যৱসায়টো কৰক আৰু এই ব্যৱসায়টো অধিক লাভালাভ আছে, যিহেতু তেওঁলোকে কৰা নাই আৰু বাহিৰৰ পৰা মাছটো ছাপ্লাই হয় সেইবাবে তাতে দামটো বহুত বেছি। আমাৰ ইয়াতে যিহেতু দামটো অলপ কম আৰু তাত বহুত বেছি, 350-400 টকা যদি আপোনাৰ লোকেল মাছৰ কেজি হয় তেন্তে আপুনি যদি নিজে প্ৰডাকশ্যন কৰে তেন্তে আপুনি বহুতো লাভালাভ অৰ্জন কৰিব পাৰিব ইয়াৰ পৰা। আৰু মই আগতে যিমানবিলাক ভিডিঅ' বনাইছোঁ সেইবিলাক চব মই আমাৰ ইয়াৰ ৰেটৰ মতে ধৰিছিলোঁ, মানে আমাৰ ইয়াতে যিহেতু ৰেটটো 200-250 হয় মেক্সিমাম, তাৰ ওপৰত নহয়, কিন্তু আপোনালোকৰ তাত যিহেতু 450-500 টকালৈকে হয় তেন্তে আপুনি আৰু অধিক লাভালাভ অৰ্জন কৰিব পাৰিব। সেই বিষয়ে আজি আপোনাৰ সবাবে ভিডিঅ'টো মই লৈ আহিছোঁ। আৰু প্ৰথম অৱস্থাত কথা পাতিম আমি দুকঠা মাটিৰ কথা আমি পাতোঁ আজি। আগতে মই 1 বিঘা মাটিৰ কথা পাতি আছিলোঁ যিহেতু বহুতৰে সৰু সৰু পুখুৰী আছে আৰু তেওঁলোকে সৰু সৰু ব্যৱসায়বিলাকে কেনেকৈ কৰিব সেই বিষয়ে আজি কথা পাতিম। দুকঠা যদি আপোনাৰ পুখুৰী আছে আৰু যদি পুখুৰীটো ধুনীয়াকৈ মুকলি হয় তেন্তে আপুনি 600-750 মাছ ধুনীয়াকৈ এৰিব পাৰিব। আৰু 600 মাছটোৱে আমি প্ৰথম ধৰোঁ, 600 পিচ যদি আপুনি মাছ এৰে তেন্তে আপুনি যদি 5 টকীয়া পিচটো এৰে বা 10 টকীয়া পিচটো এৰে আপোনাক যিমান পাৰে আপুনি ডাঙৰ মাছটো এৰিবলৈ যত্ন কৰিব। 10 টকীয়া পিচটো যদি আপুনি এৰে আপুনি মিনিমাম 6,000 টকা খৰচ কৰিব লাগিব পোনাটোত, আৰু চবটো 10 টকীয়া মাছ নহয়, চিলভাৰ মাছটো দাম অলপ কম থাকে কিন্তু ঢেকেৰা মাছটো দাম অলপ বা যিটো বাহু মাছ বুলি কয় আপোনালোকৰ সেইফালে এইটো মাছৰ অলপ দামটো বেছি থাকে। মিনিমাম আপোনাৰ 6,000 টকামান খৰচ হ'ব পোনাখিনিত। আৰু তাৰপিছতে আপুনি তুঁহ আৰু খলিহৈ খুৱাব লাগিব। তুঁহৰ দাম আপোনাৰ 2600 টকালৈকে আছে, 1800 টকা আছে, 1600 টকীয়া আছে কুইণ্টেল, আৰু সেইটো আপুনি ইউজ কৰিব পাৰে। আৰু খলিহৈটো আপোনাৰ 2700 টকা, কোনো কোনো জেগাত 2500 টকা কুইণ্টেল। আৰু তুঁহগুৰি আৰু খলিহৈটো প্ৰথম অৱস্থাত আপুনি খুৱাব, আৰু তাৰপিছত যদি আপুনি উন্নত মানৰ দানা খুৱাম বুলি ভাবে মানে কম সময়ত আপুনি বেছি প্ৰডাকশ্যন ল'ম বুলি ভাবে তেন্তে আপুনি ফ্ল'টিং ফিড জলপৰি বা ABCB এনেকুৱা আছে সেয়াও আপুনি খুৱাব পাৰিব। সেয়াও আপোনাৰ 2400-2500 টকা কুইণ্টেল, আৰু কিছুমান কম দামতো আছে, সেয়া আপুনি খুৱাব পাৰিব। কিন্তু আপুনি প্ৰথম কথা ধ্যান ৰাখিব পোনাটো আপুনি উন্নত মানৰ পাইছেনে নাই, উন্নত মানৰ পোনা এৰিলেহে আপোনাৰ প্ৰডাকশ্যন ভাল হ'ব আৰু ব্যৱসায়টো আপোনাৰ ভাল হ'ব। তাৰপিছত আমি কথা পাতিম কি মাছ আপুনি এৰিব দুকঠা পুখুৰীত। প্ৰথম কথাত আপুনি এটা কথা ধ্যান ৰাখিব, আগৰ পৰা যদি আপুনি মীন পালন কৰি আছে তেন্তে কিছু এটা প্ৰপাৰ মাছ মানে কিছু কোনোবা এটা মাছ বেছিকৈ গ্ৰ'থ হয়, মানে সেই পুখুৰীটোৰ মতে সেই পুখুৰীটোৰ লগত সেই মাছটো মিলি যায়। কিছুমান পুখুৰী আপুনি দেখিবলৈ পাইছে চিলভাৰ মাছ 1 কেজি হৈ যায় কিন্তু মিৰিকা বা ৰৌ কিছুমান ডাঙৰ হোৱা নাই, 100-200 গ্ৰাম হৈ আছে। আৰু বাহু মাছটো ক'ৰবাত দেখিছে আপুনি 2 কেজিলৈকে হৈছে, ক'ৰবাত আপুনি দেখিছে 0.5 কেজি এপোৱা তেনেকুৱা হৈ আছে। সেইবাবে কৈছোঁ যিটো মাছ আপোনাৰ সেই পুখুৰীটোত মানে ডাঙৰ হয় বেছিকৈ সেই মাছটো আপুনি কেইটামান বেছিকৈ এৰক, তেতিয়া আপোনাৰ লাভালাভটো থাকিব। আৰু মই যদি কথা পাতোঁ আপোনাৰ যদি বাহু মাছটো আপুনি এৰে যিটো আমাৰ ইয়াতে ঢেকেৰা বুলি কয় আৰু আপোনালোকৰ সেইফালে বাহু বুলি কয়, সেই বাহু মাছটো আপুনি মিনিমাম আপুনি 300-300 পিচ বাহু মাছ এৰি দিয়ক, তেতিয়া আমাৰ লাভটো থাকিব। আৰু 300 পিচ আপুনি বাহু মাছ দিয়ক, ৰৌ মিৰিকা আপুনি 150 পিচ মিলাই দিব ৰৌ মিৰিকা, আৰু বাকী আপুনি চিলভাৰ কাপ 50 পিচ দিব, আৰু 50 পিচ দিব। তাৰপিছতে আপুনি থাকিব আৰু 100 পিচ, আৰু 100 পিচত আপুনি যিটো বিগ হেড বুলি কয় মাথা ডাঙৰ সেই মাছটো কেইটামান এৰিব, আৰু লগতে আপুনি চেনি পুঠি কেইটামানো এৰিব পাৰে যিটো পানীটো ইউটিলাইজ হ'ব লাগিব, গোটেই পানীটো ইউজ হ'ব লাগিব, সেইবাবে কৈছোঁ। আৰু 100 পিচ আপুনি বাকীকেইটা মিলাই দিব। কিন্তু বাহু মাছটোৰ যিহেতু গ্ৰ'থটো ভাল আৰু যিটো বিগ হেড বুলি কয় বিগ হেডটোৰ গ্ৰ'থটো ভাল,
আৰু আপুনি 150 পিচ যদি ৰমিকাৰে 50 পিচ যদি আপুনি বিঘেটেৰে তেন্তে খুব বঢ়িয়া হ'ব। আৰু 50 পিচ আপুনি চেনিপুঠি বা সৰু জাতীয় কিছুমান মাছ এৰি দিব পাৰে গোটেই পানীটো তেতিয়া ইউজ হৈ থাকিবলৈ। আৰু যিহেতু আপুনি যদি 100 পিচেই ডাঙৰ মাছ এৰি দিয়ে তেন্তে আপোনাৰ পিছত অক্সিজেনৰ অভাৱ হ'ব পাৰে, যিহেতু আপোনাৰ পুখুৰীটো এলেকা মাত্ৰ 2 কঠা। সেইবাবে কৈছোঁ আপুনি 300 পিচ কাটলা এৰি দিয়ক, মানে যিটো আমাৰ ইয়াতে আপোনালোকৰ সেইফালে বাহু বুলি কয় সেইটো এৰক, আৰু 150 পিচ ৰমিকা এৰক, 50 পিচ আপুনি বিঘেদ এৰক, বাকীখিনি আপুনি অলপ সৰু জাতীয় মাছ এৰি দিয়ক, মানে চেনিপুঠি হওক বা তেনেকুৱা। কিন্তু আপোনালোকে সেই মাছখিনিৰ লগতে আপুনি যিটো চন্দা মাছ, চন্দা মাছটো নেৰিব, যিটো চন্দা মাছটো অলপ ডাঙৰ হোৱাৰ পিছতে সি বেলেগ মাছক এটেক কৰে, আৰু এটেক কৰিলে ফিচা চিচা কামুৰি দিলে আপোনাৰ ইনফেকশ্যন হ'ব পাৰে, তাৰপৰা আপোনাৰ মাছৰ বেমাৰ আজাৰ হ'ব পাৰে। সেইকাৰণে কৈছোঁ আপোনাৰ যদি এক্সট্ৰা পুখুৰী আছে সৰু, তাতকৈ সৰু আপুনি তাত চন্দা মাছ পালন কৰক, আৰু এইবিলাক মাছৰ লগতে আপুনি চন্দা মাছটো পালন নকৰিব। আৰু 300 পিচ যদি আপুনি মাছ এৰে 2 কঠা পুখুৰীত কাটলাটো মানে বাহু মাছটো, তেতিয়া আপুনি 4-5 মাহৰ ভিতৰতে সেইখিনি 1/2 কেজিকৈ হৈ যাব। আৰু 300 পিচ মাছৰ যদি আপুনি 1/2 কেজিকৈ হয় তেন্তে আপুনি 150 কেজি মাছ কাটলাটো পাই যাব, বাহুটো পাই যাব। আৰু 150 কেজি যদি আপুনি মাছ পাই যায় যোৱা 5 মাহৰ ভিতৰত, মানে 6 মাহৰ ভিতৰত, তেতিয়া আপুনি মিনিমাম যদি 300 টকাকৈও বেচে আপোনাৰ 45,000 টকা আহি আছে। আৰু আপুনি খৰচ কৰিছিলে কিমান? মাত্ৰ 6,000 টকা গোটেই পোনাখিনিত। আৰু দানা পানী খুৱাই আপোনাৰ মিনিমাম 15-20,000 টকা খৰচ হ'ব, আৰু সেই খৰচাটো যোৱাৰ আপোনাৰ 6 মাহৰ পিছতে আপুনি 45,000 টকা পাই যাব। আৰু আপোনালোকৰ তাত যদি 300 টকাত কেজি হয় আৰু আপুনি যদি পাইকাৰী হিচাপতো বেচে, ঘৰতে থাকি যদি আপুনি বেচে, একে কম আপুনি 200 টকা বেচিব, 200 টকা বেচিলে আপোনাৰ 30,000 টকা অনলি ঢেকেৰাখিনিৰ পৰা আহি আছে, মানে বাহুখিনিৰ পৰা আহি আছে। সেইবাবে আপোনাক হ'ব কৈছোঁ যিটো মাছৰ গ্ৰ'থটো আপোনাৰ বেছি ভাল হয় সেই মাছটো কেইটামান বেছিকৈ এৰক, ইমান প্ৰব্লেম নাই। খালি আপুনি দানাটো উন্নতমানৰ দিব বা খলিহোৱাৰ তুঁহটো খোৱালে হ'ব, আৰু অক্সিজেনটো ধ্যান ৰাখিব, আৰু পানী যোগানটো লাহে লাহে অলপ অলপ দি থাকিলেই হ'ল, আৰু অক্সিজেনটো কমিলে পুখুৰীত অলপ সান্দুৰি দিব বা অলপ পানীটো হিলাই থাকিব, সেইটো কৰিলে হ'ল। এইটো কৰিলে আপুনি কম সময়ৰ ভিতৰতে অধিক উপাৰ্জন কৰিব পাৰিব। আৰু আপোনাক ভাৱে এই ব্যৱসায়টোৰ প্ৰতি আগ্ৰহী হৈ ওলাই আহক, আমি যিমান পাৰোঁ আপোনাক সহায় কৰিম। আৰু আপোনাৰ পুখুৰী যদি নাইও তেন্তে আপুনি এটা সৰু খান্দি লওক, 2 কঠাৰ পৰা 3 কঠা মাটি এটা খান্দি লওক আৰু মীন পালন কৰক। আৰু এইদৰে আমি কৰি থাকিলে এসময়ত আমি অসমখন বহুত আগুৱাই নিব পাৰিম মীন পালনৰ ক্ষেত্ৰত। মোৰ ভিডিঅ'বিলাক যদি আপোনাৰ ভাল লাগিছে তেন্তে লাইক কৰি দিব, আৰু চেনেলটো পাৰিলে শ্বেয়াৰ কৰি দিব আপোনাৰ বন্ধু বান্ধৱীয়ে যদি কৰি আছে মীন ব্যৱসায়, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি বেলটো বজাই ল'ব। ইমানেই আজিলৈ, আৰু ভিডিঅ'টো ভাল লাগিলে আগলৈকো মোৰ ভিডিঅ' চাই থাকিবলৈ পাব, আৰু যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।